এই মুহূৰ্ততে দিব বিচাৰিছোঁ এটি খুবেই দুখবৰ। অসমৰ জনপ্ৰিয় ইউটিউবাৰ হিতেকাই খ্যাত দীপজ্যোতি ডেকাৰ আহি পৰিছে এটি খুবেই দুখবৰ। দুৰ্বৃত্তৰ পহাৰত গুৰুতৰভাৱে আহত হয় জনপ্ৰিয় ইউটিউবাৰগৰাকী। আহত ইউটিউবাৰগৰাকীক বৰ্তমান হাস্পতালৰ আই চি ইউত ভৰ্তি কৰা হৈছে আৰু মংগলদৈত এই ঘটনা সংঘটিত হৈছে। আৰু দুৰ্বৃত্তৰ গুৰুৰা গুৰুলকৈ প্ৰহাৰ কৰাৰ ফলত তেওঁ গুৰুতৰভাৱে আহত হৈছে আৰু এক স্থানীয় সংবাদ মাধ্যমত প্ৰকাশ পাইছে এই বাতৰিটো। আৰু অৱশেষত জীৱন মৃত্যুৰ সৈতে যুঁজি আছে তেখেত। গতিকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিব তেওঁ যাতে অতি সোনকালে সুস্থ হৈ উঠে। আজিৰ ভিডিঅ'টো আছিলে ইমানেই। ভিডিঅ'টো আপোনালোকে পাৰিলে শ্বেয়াৰ কৰি দিব।